ফিছ ফাৰ্মিঙৰ কাম মোৰ চলি আছে, আপোনালোকে দেখা পাইছে। এখন ফিছাৰী মোৰ কমপ্লিট হৈছে আৰু এখন খনন কাৰ্য চলাই আছে। আৰু ইফালে মাটিটো পেলাই ৰখা হৈছে, আপোনালোকে দেখা পাইছে চাৰিখন ডাঙৰ ট্ৰেক্টৰ দিয়া মাটি পেলাই আছোঁ, আপোনালোকে দেখা পাইছে। আৰু ইটো চাইডে খান্দি থকা হৈছে, আপোনালোকক দেখাই দিমগৈ। ডাঙৰকৈ এখন ফিছাৰী বনাইছোঁ। আমাৰ মাজিদ ভাই আহিছে, আপোনালোকে দেখা পাইছে এজন মাজিদ ভাই। ইফালে এখন খান্দি আছোঁ, আপোনালোকক দেখাই দিছোঁগৈ। এইখন এফালে জে চি বি খান্দি আছে, আপোনালোকে দেখা পাইছে। এখন আৰু তিনিদিনমান খান্দিলে কমপ্লিট হ'বগৈ, তাৰপিছত আকৌ পাৰ বন্ধা কাম কৰিব লাগিব। আপোনালোকে দেখা পাইছে এখন অলৰেডি খান্দি থকা হৈছে। এখন অলপ ডাঙৰকৈ বনোৱা হৈছে, প্ৰায় এখন দুবিঘা মাটি প্লাছ হ'বগৈ এখন ফিছাৰী, আপোনালোকে দেখা পাইছে। আৰু ইফালে এখন আপোনাৰ দেখা পাইছে, সেইখনত আপোনাৰ ৰেণুটো ৰখা হ'ব মাছৰ, আৰু ইয়াত আপোনাৰ মাছবিলাক ডাঙৰ কৰা হ'ব। আমাৰ মাজিদ ভাই আহি আছে পূৰা, দেখা পাইছে পিছত। দটো দিয়া হৈছে, ক'ব গ'লে বেছি দ দিয়া হোৱা নাই, প্ৰায় ক'ব গ'লে ছফুটমান দ দিয়া হৈছে, চাৰে ছফুটমান হ'ব ইয়াৰ দটো। আৰু পাৰবিলাক অলপ বহলকৈ বন্ধা হৈছে, 12 ফুটমান বহলকৈ পাৰবিলাক বন্ধা হৈছে, আপোনালোকে দেখা পাইছে পাৰবিলাক অলপ বহলকৈ বন্ধা হৈছে। ইফালে আমাৰ ৰাণাদাৰ কাম চলাই আছে, জে চি বি, আপোনালোকক চিনাকি কৰি দিম আজি ৰাণাদাক, যিহেতু তেখেতে গোটেই কামবিলাক কৰি আছে মোৰ ভাগত। যিমান মাটি কাম চলাই আছে তেখেতে চলাই আছে প্ৰথম অৱস্থাৰ পৰাই। দেখা পাইছে ইয়াত খান্দি আছে মাটি, ওচৰৰ পৰা আপোনালোকক দেখাই দিছোঁ, চাৰে ছফুটহে হ'ব হাইটটো, ওপৰৰ পৰা তললৈ দটো। আপোনাৰ ক'ব গ'লে যোৱাবাৰ ইমানটো লাগে খন্দা হৈছিলে, এইবুলি এখন এতিয়া ডাঙৰ কৰি দিলোঁ, আপোনালোকে দেখা পাইছে। আৰু এইটো গোটেই খন্দা হ'ব, ইয়ালৈকে খন্দা হ'ব, আপোনালোকক দেখাই দিছোঁ, ইমানলৈকে ফিছাৰীখন আহি যাব আপোনাৰ। তিনিখন ডাঙৰ ট্ৰেক্টৰ নন ষ্টপ লগাই থকা হৈছে, আপোনালোকে দেখা পাইছে, ইখনৰ পিছত ইখন গাড়ী লোড হৈয়ে থাকে। ইয়াত এতিয়া বৰ্তমান তিনিখন এডোখৰতে আছে, আপোনালোকে দেখা পাইছে, আৰু এখনেই মাটি পেলাবৰ কাৰণে গ'লেগৈ, আপোনালোকে দেখা পাইছে। এইফালে ৰাণাদা খান্দি আছে, আপোনালোকে দেখা পাইছে, এজন আমাৰ ৰাণাদা ক'ব গ'লে প্ৰথম অৱস্থা পাই কাম চলাই আছে এখেতি। মুৰ্গী খাব নে কি? আৰে সোনকালে এৰি দিবা নেকি? এতিয়া আৰুতো ইয়াত দুদিন এগলামান লাগি যাব, ইয়াৰ মাটিটো আমাৰ দুদিনমান লাগি যাব। সেইটো পাৰহে বান্ধি পাৰটো ইফালে নিনি আৰু এদিনত হৈ যাব, তাৰপিছত পাৰটো বান্ধিব লাগিব। আৰু ইফালে মাটিটো কি হয় চাই লওঁ। ফিছাৰী খান্দি কমপ্লিট হৈ গ'ল, আপোনালোকে দেখা পাইছে পাৰ চাৰ বান্ধি দুইখন ফিছাৰী কমপ্লিট হৈ গ'ল। আৰু নতুন ফিছাৰী চূণ মাৰিবলৈ কওঁতে প্ৰয়োজন নাই, ফিছাৰী যেতিয়া পুৰণা হ'ব তেতিয়া চূণটো প্ৰয়োগ কৰিব লাগে, বেমাৰ আজাৰটো কম হ'ব কাৰণে মাছৰ, আৰু পানীটো চাফা কৰিবৰ কাৰণত। আপোনালোকে দেখা পাইছে মাছৰ পোনা অনা হ'ল, ফিংগেল চাইজৰ পোনা, এইবোৰ কেজি ছিষ্টেমত অনা হৈছে। মাছবিলাক এতিয়া ফিছাৰীত মেলিমগৈ, ফিছাৰী পানী ভৰোৱা হৈ গ'ল, আপোনালোকে দেখা পাইছে, ডেক্সিত পানী দি পেলাই লৈ যাম, তাৰপৰা ফিছাৰীত গৈ পেলাই জীয়াই দিমগৈ। আৰু মাছক খাবৰ কাৰণে প্ৰথম অৱস্থাত দিব লাগে খলিহৈটো, দিব লাগে খৰিহৰ যোনটো খলিহৈ সেইটো তিয়াই পেলাই দিব লাগে সৰু অৱস্থাত। আৰু আপোনালোকে ফ্লটিং ফিডটো ইউজ কৰিব পাৰে, ফ্লটিং ফিডটো ইউজ কৰিলে মাছটো সোনকালে গ্ৰ'থ হৈ আহি যায়, ডাঙৰ হৈ যায় সোনকালে। মই ফ্লটিং ফিডটো ইউজ কৰোঁ আৰু মাজে সময়ে মই খলিহৈটো দিওঁ, খৰিহৰ খলিহৈটো তিয়াই পেলাই।
তেতিয়া মাছটো হুনকালে ডাঙৰ হৈ যায় মাছক যদি খাদ্য নিদিব তেতিয়া ডাঙৰ নহব খাদ্যটো দিব পাৰিলে তেতিয়া মাছটো হুনকালে গ্রোথ হৈ যায় ডাঙৰ হৈ যায় আপোনালোকক মই দেখাম প্ৰায় 3.5 মাহত লোকেল কাৰৈ মাছ 300 গ্ৰাম বডি ওয়েট হৈ গৈছে ফ্লোটিং ফিট খোৱা কাৰণত আপোনালোকে দেখা পাইছে ইয়া মাছ জিয়াব কাৰণে ডেক্সিত নি আছো ফিছাৰিত পেলাব কাৰণে মীন পালনৰ ক্ষেত্ৰত ফ্লটিং ফিডৰ কষ্টিংটো কমাব কাৰণে আপোনালোকে প্ৰাকৃতিক খাদ্য কেনেকৈ প্ৰস্তুত কৰিব জো প্লাণ্টন আৰু ফাইটোপ্লাণ্টন মাছে জো প্লাণ্টন আৰু ফাইটোপ্লাণ্টন খাই পেলাই গ্ৰোথ হয় সেইটো কেনেকৈ প্ৰস্তুত কৰিব লাগে তাৰ ওপৰতো মোৰ ভিডিঅ' দিয়া আছে এই চেনেলটোত আপোনালোকে এতিয়া ডিচিশ্যনত চাব পাৰে বা এনি স্ক্ৰীণতো মই ভিডিঅ'টো দি দিছোঁ আপোনালোকে ফাইটোপ্লাণ্টন জো প্লাণ্টন যিটো প্ৰাকৃতিক খাদ্য কেনেকৈ প্ৰস্তুত কৰিব সেইটো আপোনালোকে চাব পাৰিব আৰু মাছবিলাক আপোনালোকে দেখা পাইছে অলপ উপঙি অহা নিচিনা হ'লে পানী ছটিয়াই দিব লাগে তেতিয়া অক্সিজেন লেভেলটো পাই যায় তেতিয়া মাছবিলাক ঠিক হৈ যায় ক'ব গ'লে এতিয়া ডেক্সিত লৈ অনা কাৰণে এতিয়া থৰ্ম খাই গৈছে পানী ছটিয়াই দিয়াৰ পিছত এই ভাল হৈ যাব আপোনালোকে দেখা পাব মাছবিলাক আকৌ তললৈ বহি গুচি যাব কি কি জাতৰ মাছ মেলাই আছে আপোনালোকক কৰিছোঁ ৰৌ ভকুৱা কুঁহি ঘাছকাপ তাৰপিছত মিৰিকা ভাঙন এইবিলাক মাছ মেলা হৈছে আৰু বাকী ক'ব গ'লে মাছ যিবিলাক বনৰীয়া মাছ এইবোৰ কেনেকৈ ফিছাৰীত সোমাব লাগে সেইটো ছিষ্টেম কৰি থোৱা আছে বনৰীয়া মাছটো বাহিৰৰ পৰা সোমাইছে লোকেল কাৰৈ মাছটো 300 গ্ৰাম ৱেট হৈ গৈছে 3.5 মাহত এইটো আপোনাৰ বাহিৰৰ পৰা সোমাইছে ক'ব গ'লে ফিছাৰীত মই এনেকুৱা এটা ছিষ্টেম কৰি দিছোঁ বাহিৰৰ পৰা পথাৰৰ পৰা বনৰীয়া মাছটো ফিছাৰীলৈ সোমাই আহে আৰু ইয়াৰ মাছ এতিয়া দেখা পাইছে ডেক্সি পৰা এতিয়া পানীত এৰি দিয়া হৈছে পোনাবিলাক ফিছাৰীলে বাহিৰৰ পৰা বনৰীয়া মাছটো কেনেকৈ সোমোৱা কৰিব সেইটো মই নেক্সট ভিডিঅ'ত দিম আপোনালোকক দেখাম আৰু নতুনকৈ যদি মোৰ চেনেলটো আহিছে চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ফাৰ্মিঙৰ লগত জড়িত ভিডিঅ' আগলৈ আপোনালোকে পাই থাকিব আৰু এতিয়া মাছবিলাক আমাৰ মেলা হৈ গৈছে আপোনালোকে দেখা পাইছে আৰু ফ্লটিং ফিট কি কি কোম্পানী ফ্লটিং ফিট ইউজ কৰি আছোঁ আপোনালোকক কৈ দিছোঁ কল্যাণীজ ফিট মই ইউজ কৰিছোঁ গডেজো কৰিছোঁ তাৰপিছত সোণা গোল্ডো কৰিছোঁ প্ৰথমতে 1 mm দিব লাগিব আৰু মাছটো যেতিয়া ডাঙৰ হৈ গৈ থাকিব তেতিয়া 2 mm 3 mm 4 mm দানাৰ চাইজটো ডাঙৰ হৈ গৈ থাকে মাছটো ডাঙৰ হৈ গৈ থাকিলে আপোনালোকে দেখা পাইছে অলৰেডি আমাৰ বটুৱা পৰা মাছ ওলাই হৈ গৈছে মাছৰ পোনাবিলাক যেতিয়া সৰু হৈ থাকিব আপোনালোকে খলি হয়তো 1 time ইউজ কৰিব আৰু 1 time আপোনালোকে 1 mm ফ্লটিং দানা ইউজ কৰিব ফ্লটিং দানাটো সদায় প্ৰটিনযুক্ত ফ্লটিং দানা দিব প্ৰটিনটো আপোনালোকক মই কৈ দিছোঁ 30-32 প্ৰটিন থকা দানা দিব তেতিয়া সোনকালে ডাঙৰ হৈ যাব ফিছাৰীত মেলা মাছৰ পোনাবিলাক ডাঙৰ মাছৰ স্পুনো পোনা হ'ব লাগে তেতিয়া সোনকালে ডাঙৰ হৈ যায় পোনাবিলাক পোনাটো মেলা হোৱাৰ পিছত 2 time ফিডিং কৰাব লাগে 2 time ফিডিং কৰালে সোনকালে মাছবিলাক ডাঙৰ হৈ যায় আপোনালোকে দেখা পাইছে মই খলি হৈ ইউজ কৰোঁ 1 time আৰু 1 time ফ্লটিং ফিট কল্যাণীজ ফিট মই ইউজ কৰিছিলোঁ এমুগা একুৱা এইটো মই পানী চাফা কৰিবৰ কাৰণে দিছিলোঁ আৰু ডিজল অক্সিজেনটো বঢ়াবৰ কাৰণত আৰু এতিয়া ফ্লটিং ফিট খুৱাই থকা মুহূৰ্তত আপোনালোকে দেখা পাইছে যেতিয়া সৰু আছিলে 1 mm ফ্লটিং ফিট ইউজ কৰিছিলোঁ পানীৰ ওপৰত আহি পেলাই ফ্লটিং ফিট এয়া ইনটেক কৰি আছে মাছবিলাকে আপোনালোকে দেখা পাইছে আৰু পানীটো অলপ ঘোলা নিচিনা হ'লে চাফা হ'বৰ কাৰণে আপোনালোকে এবিঘা মাটিত 15 kg চূণ গলাই পেলাই আপোনালোকে ছটিয়াই দিব পাৰে তেতিয়া পানীটো চাফা হৈ যাব আৰু পানীত থকা বীজাণুবোৰ মৰি যায় আৰু নতুন ফিছাৰী হ'লে ক'ব গ'লে চূণটো প্ৰয়োগ নকৰিলেও হয় যেতিয়া পুৰণা হৈ যায় ফিছাৰীখন তেতিয়া প্ৰয়োগ কৰিব লাগে আপোনালোকে দেখা পাইছে লোকেল কাৰৈ মাছ হয় যেনে ভিয়েটনাম কাৰৈ নহয় লোকেল হয় প্ৰায় 3.5 মাহত ফ্লটিং ফিট ইউজ কৰি আছোঁ নন ষ্টপ ফ্লটিং ফিটটো মই ইউজ কৰি আছোঁ আৰু এতিয়া ডাঙৰ হোৱাৰ কাৰণে ফ্লটিং ফিটটো মই 1 time দিওঁ ফিছাৰীত আগতে যেতিয়া মই সৰু অৱস্থাত যেতিয়া মাছটো মেলিছিলোঁ তেতিয়া 2 time দিছিলোঁ এতিয়া 1 time মই ইউজ কৰোঁ আৰু এইটো লোকেল কাৰৈ মাছ হয় বাহিৰৰ পৰা মই বনৰীয়া মাছটো সোমোৱা ছিষ্টেম কৰিছিলোঁ বাহিৰৰ পৰা সোমাইছিলে আৰু ফ্লটিং ফিট খাই পেলাই কিমান ৱেট হৈছে সেই ৱেটটো মই ৱেট কৰি পেলাই আপোনালোকক দেখাম কাৰৈ মাছজনী ৱেটটো কৰি পেলাই আপোনালোকক দেখাব লৈছোঁ বাকীবিলাক কুঁহি মাছ আপোনালোকে দেখা পাইছে এতিয়া মাছজনী ৱেট কৰিম কৰি পেলাই আপোনালোকক দেখাই আছোঁ ৱেটটো কিমান আহিছে লোকেল কাৰৈ মাছৰ ৱেটটো আপোনালোকে দেখা পাইছে 320 গ্ৰাম আহিছে এজনী লোকেল কাৰৈ মাছ মাত্ৰ 3.5 মাহত ফ্লটিং ফিট ইউজ কৰিছোঁ প্ৰটিনযুক্ত দানা সেই দানা খোৱাৰ কাৰণত ৱেটটো ইমানটো আহিছে আপোনালোকে দেখা পাইছে হৈ যাব এতিয়া উলিয়াই দিয়ে বাল্টিঙত মাছজনী ক'ব গ'লে প্ৰটিনযুক্ত যদি দানা দিয়ে তেতিয়া মাছটো পটককৈ ডাঙৰ হৈ যায় ফ্লটিং ফিট ইউজ কৰিলত মীন পালনৰ ওপৰত আগলৈ আৰু ভিডিঅ'সমূহ আপোনালোকক লাগে যদি চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ আৰু আপডেট আপোনালোকে পাই গৈ থাকিব মীন পালনৰ ওপৰত